আজি পুনৰ আপোনালোকৰ বাবে সাবুন বনোৱা ভিডিঅ' এটি আগবঢ়াব লৈছোঁ। ঘৰুৱা পদ্ধতিৰে কিদৰে নেমু সাবুন প্ৰস্তুত কৰিলোঁ সেই ভিডিঅ'টি আপোনালোকৰ আগত অকণমান দেখাবলৈ চেষ্টা কৰিছোঁ। আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাব বুলি। তেন্তে পলম নকৰি ভিডিঅ'টো চাওঁচোন আহক। নেমুৰ সাবুন প্ৰস্তুত কৰিবৰ কাৰণে প্ৰথমতে মই কাজি নেমু লৈছোঁ। কাজি নেমু কেইটা সৰু সৰুকৈ কাটি ল'ম। কাজি নেমু আমি খোৱাৰ লগতে আমাৰ শৰীৰৰ কাৰণে বহুতেই উপকাৰিতা আছে। কাজি নেমুত বহু পৰিমাণে চাইট্ৰিক এচিড পোৱা যায়। কাজি নেমু খোৱাৰ লগতে বিভিন্ন ধৰণে আমি মুখত ফেচ মাস্ক নাইবা চাবোন হিচাপেও ব্যৱহাৰ কৰিব পাৰোঁ। এতিয়া নেমু কেইটুকুৰা গুড়ি কৰি ল'ম গ্ৰাইণ্ডাৰত। তাৰ বাবে সৰু সৰুকৈ নেমু কেইটুকুৰা টুকুৰা কৰি লৈছোঁ। গৰম দিনত আমাৰ শৰীৰত বহু পৰিমাণে সমস্যা কিছুমান দেখা পোৱা যায়, যেনে খজুৱতি, ঘামচি। তেতিয়া আমি সকলোৱে নেমুৰ চাবোন এডোখৰ বিচাৰোঁ, নাইবা আমি নেমুৰ ৰস গাত লগাওঁ। যিসকলে ঘৰতে অকণমান সময় উলিয়াব পাৰে তেওঁলোকে এইদৰে চাবোন প্ৰস্তুত কৰি ল'ব পাৰে। এতিয়া মই লগতে বাকলি দুডোখৰ দিছোঁ। বাকলি কিয় দিছোঁ জানেনে? ইয়াত এণ্টিবেক্টেৰিয়া গুণাগুণ পোৱা যায়, যিয়ে আমাক ছালখন বীজাণুমুক্ত কৰি তোলে। এইখিনি মই এতিয়া ভালদৰে গুড়ি কৰি ল'ম। এতিয়া মই গুড়ি কৰি লোৱা নেমুখিনি কাপোৰ এখনৰ সহায়ত ভালদৰে চেকি ল'ম। কটন কাপোৰ লৈছোঁ আৰু আপোনালোকে পাৰিলে বগা কাপোৰ ল'ব দেই। চাবোন কেইডোখৰ বনাবলৈ বৰ বেছি টান নহয়, মাত্ৰ সামগ্ৰী কেইটামান লাগে। সেইকেইটা আপোনালোকে অনলাইনত সহজে পাই যাব। এতিয়া মই এইখিনি ভালদৰে চেকি ল'ম। নেমুৰ ৰস আৰু অলপ দি দিছোঁ। তাৰ পাছতেই মই ব্যৱহাৰ কৰিছোঁ গ্লিচাৰিন এক চামুচ দিছোঁ। আৰু এইখিনি ভালদৰে মিহলি কৰি লোৱাৰ পাছতেই ভিটামিন ই কেপচুল দুটা ব্যৱহাৰ কৰিছোঁ। ভিটামিন ই কেপচুল স্কিনৰ কাৰণে বহুতেই উপকাৰিতা আছে। মিশ্ৰণখিনি ভালদৰে চামুচ এখনেৰে মিহলি কৰি লৈছোঁ। আৰু আগতে সদায় প্ৰথমতে এচেঞ্চিয়েল অইল ব্যৱহাৰ কৰোঁ। আজি মই নেমুৰ চাবোন বনাওঁতে এচেঞ্চিয়েল অইল একেবাৰে শেষত ব্যৱহাৰ কৰিম। এতিয়া চফ বেছ এটুকুৰা লৈছোঁ। লেমন গ্লিচাৰিন চফ বেছ হয়, অনলাইনৰ পৰাই লোৱা হৈছে। আৰু দুডোখৰ চাবোনৰ জোখত চফ বেছ টুকুৰা কাটি ল'ম। এতিয়া চফ বেছ কেইটুকুৰা সৰু সৰুকৈ কাটি ল'ম, যাতে সোনকালে গলি যায়। চফ বেছ অনলাইনত বিভিন্ন ধৰণৰ পোৱা যায়। গ্লিচাৰিন চফ বেছ, লেমন গ্লিচাৰিন চফ বেছ, এল'ভেৰা চফ বেছ, আপোনালোকে যিকোনো ল'ব পাৰে চফ বেছ। চফ বেছখিনি কাটি লোৱাৰ পাছতেই এতিয়া মই পেন এখন ব্যৱহাৰ কৰিছোঁ আৰু তাত অলপমান পানী দিছোঁ আৰু তাৰ ওপৰত চচপেন এটা দি দিছোঁ। চচপেনটো গৰম হোৱাৰ লগে লগেই চফ বেছখিনি দি দিছোঁ আৰু গেছটো একেবাৰে ল' ফ্লেমত ৰাখিছোঁ। চফ বেছখিনি সম্পূৰ্ণকৈ গলিবৰ কাৰণে 2-3 মিনিটমান সময় লাগে। চামুচেৰে অকণমান সময় লৰাই থাকিলে ভাল হয়, তেতিয়া সোনকালে গলি যায়। চফ বেছখিনি সম্পূৰ্ণকৈ গলাৰ পাছতেই এতিয়া মই নেমুৰ ৰসখিনি দি দিম। নেমুৰ ৰস অলপ অলপকৈ দিব লাগিব। নেমু ৰসৰ পৰিমাণ বেছি হৈ গ'লে কিন্তু চাবোনডোখৰ ঢিলা হৈ যাব। আৰু অকণমান নেমু ৰস দি দিছোঁ আৰু মিশ্ৰণখিনি ভালদৰে মিহলি কৰি লৈছোঁ।
মিশ্ৰণখিনি ভালদৰে মিহলি হোৱাৰ অলপ সময় পাছতেই গেছৰ ফ্লেমটো অফ কৰি দিম লাহেকৈ। আৰু এচেঞ্চিয়েল অইল দিয়া নাছিলোঁ প্ৰথমতে, এতিয়া মই এচেঞ্চিয়েল অইল দি দিম। বহুত বেছি নিদিলেও হয়, 4 টোপালমান দিছোঁ সুগন্ধিৰ কাৰণে। আৰু ভালদৰে মিশ্ৰণখিনি আকৌ এবাৰ মিহলি কৰি ল'ম। এতিয়া চিলিকন ট্ৰেত মিশ্ৰণখিনি অলপ অলপকৈ ঢালি দিম। আৰু অলপ সময় নৰ্মেল টেম্পাৰেচাৰতে ৰাখিম চাবোনকেইডোখৰ। আধা ঘণ্টামান সময়ৰ পাছত ফ্ৰিজত ভৰাই আকৌ আপোনালোকক দেখুৱাম। এয়া মোৰ চাবোন ৰেডি হৈ গ'ল। এয়া চাবোনকেইটুকুৰা হৈ গ'ল মোৰ। এঘণ্টা সময়ৰ পাছতে আপোনালোকক উলিয়াই দেখাইছোঁ। আপোনালোকে আৰু অলপ সময় ৰাখি থ'ব পাৰে ফ্ৰিজত, তেতিয়া আৰু ভালকৈ টান হ'ব। কালাৰটো খুব ধুনীয়া, এটা নেচাৰেল কালাৰ আহিছে। আপোনালোকেও ঘৰতে এইদৰে চাবোন প্ৰস্তুত কৰি ব্যৱহাৰ কৰিব পাৰিব। যিসকলে ঘৰত অকণমান সময় পায়। আজিলৈ ভিডিঅ'টো ইমানেই আছিল মোৰ। কেনে পালে ভিডিঅ'টো চাই কমেণ্ট কৰি জনাবচোন।